নমস্কার বিগ ব্রেকিং স্টুডিওত মরস্মিতা গোস্বামী রন্ধন গ্যাসৰ সিলিন্ডাৰ দাম ৰাখ হৈছে প্ৰতিটো সিলিন্ডাৰ মূল্য 100 টকা কৈ ৰাখ কৰা হৈছে আন্তৰাষ্ট্ৰীয় নারী দিৱস উপলক্ষে প্ৰধানমন্ত্ৰীৰ ঘোষণা প্ৰতিটো সিলিন্ডাৰ মূল্য এতিয়া হৈছে কৈ 852 টকা পুনৰ জনায়েছো রন্ধন গ্যাসৰ সিলিন্ডাৰ দাম ৰাখ হৈছে প্ৰতিটো সিলিন্ডাৰ মূল্য এতিয়া 100 টকা কৈ ৰাখ হৈছে আন্তৰাষ্ট্ৰীয় নারী দিৱস আজি আৰু কেই উপলক্ষে প্ৰধানমন্ত্ৰীয়ে কৰিছে ঘোষণা আৰু এতিয়া প্ৰতিটো সিলিন্ডাৰ মূল্য হৈছে কৈ 852 টকা আন্তৰাষ্ট্ৰীয় নারী দিৱস উপলক্ষে ইয়া দেশৰ মহিলাসকললৈ প্ৰধানমন্ত্ৰী উপহাৰ ৰন্ধন গেছৰ সিলিন্ডাৰ দাম 100 টকা কৈ হ্ৰাস কৰা হৈছে এতিয়া ৰন্ধন গেছৰ প্ৰতিটো সিলিন্ডাৰ দাম হ'ল 852 টকা আন্তৰাষ্ট্ৰীয় নারী দিৱস উপলক্ষে ইয়া প্ৰধানমন্ত্ৰীৰ ঘোষণা আৰু প্ৰধানমন্ত্ৰীয়ে টুইটাৰৰ জৰিয়তে এই ঘোষণা ইতিমধ্যে কৰিছে ছ'চিয়েল মাধ্যমত সামাজিক মাধ্যমত ইতিমধ্যে এই উপহাৰৰ কথা ঘোষণা কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰতিটো ৰন্ধন গেছৰ চিলিণ্ডাৰ দাম এতিয়া হৈছে 852 টকা 100 টকাকৈ হ্ৰাস পাইছে প্ৰতিটো ৰন্ধন গেছৰ চিলিণ্ডাৰ মূল্য আন্তঃৰাষ্ট্ৰীয় নারী দিৱস উপলক্ষে প্ৰধানমন্ত্ৰীৰ এই ঘোষণা আৰু নাৰীসকললৈ এটা উপহাৰ যে এতিয়া প্ৰতিটো চিলিণ্ডাৰ মূল্য 852 টকা হৈছে গৈ প্ৰতিটো ৰন্ধন গেছৰ চিলিণ্ডাৰ মূল্য 100 টকাকৈ হ্ৰাস কৰিছে প্ৰধানমন্ত্ৰীয়ে আৰু আজি মহা শিৱৰাত্ৰি ৰাজ্যজুৰি শিৱৰাত্ৰিৰ মহা আয়োজন চলিছে দেৱাদিদী মহাদেৱক আৰাধনা কৰিছে ভক্তগণে মনোবাঞ্ছা পূৰণাৰ্থে শিৱ মন্দিৰে মন্দিৰে ভক্তৰ লানি নিচিঙা সোঁত বৈছে মন্দিৰে মন্দিৰে আড়ম্বৰপূৰ্ণভাৱে চলিছে দেৱাদিদী মহাদেৱক আৰাধনাৰ আয়োজন বাবা শিৱৰ আশীষ ল'বলৈ শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলত ভিৰ দি বাট নোপোৱা অৱস্থা একে পৰিৱেশ নগাঁৱৰ মহামৃত্যুঞ্জয় মন্দিৰতো পুৱাৰে পৰা বাবাৰ আশীষ ল'বলৈ ভিৰ কৰেহি ভক্তগণে ৰাজ্যজুৰি শিৱৰাত্ৰিৰ এই মহা আয়োজন চলিছে দেৱাদিদী মহাদেৱক আৰাধনা কৰিছে এনেদৰে ভক্তগণে ৰাজ্যৰ প্ৰতিটো শিৱ মন্দিৰত একেই পৰিৱেশ দেৱাদিদেৱক আৰাধনা কৰিবলৈ এনেদৰে শিৱদৌল বা মহামৃত্যুঞ্জয় মন্দিৰ সকলোতে এয়া ভিৰ হোৱা পৰিলক্ষিত হৈছে ৰাজ্যজুৰি মহাশিৱৰাত্ৰিৰ এয়া আয়োজন মনোবাঞ্ছা পূৰণাৰ্থে এতিয়া মন্দিৰে মন্দিৰে ভক্তগণে সেৱা আগবঢ়োৱা পৰিলক্ষিত হৈছে আশীষ ল'বলৈ এতিয়া ভক্তগণে এনেদৰে ভিৰ কৰিছেহি শিৱ মন্দিৰসমূহত আৰু গুৱাহাটী মহানগৰীৰ শিৱৰাত্ৰিৰ কেনে আয়োজন বা কি প্ৰস্তুতি কেনেধৰণৰ এতিয়া ভক্তগণৰ উৎসাহ দেখিবলৈ পোৱা গৈছে দীপাংকৰে দেখুৱাব খুজিছোঁ দীপাংকৰ আমি আপোনাৰ সৈতে সংযুক্ত হৈছোঁ আৰু শিৱৰাত্ৰিৰ গুৱাহাটী মহানগৰীৰ কি পৰিৱেশ নিশ্চয় আমি পুৱাৰে পৰা আমি প্ৰতিটো দেৱালয়ৰ পৰিৱেশসমূহ আমি দৰ্শকসকলক দেখুৱাই গৈছোঁ আৰু মহাশিৱৰাত্ৰি উপলক্ষে প্ৰতিটো দেৱালয়তে এক প্ৰকাৰ ভিৰ পৰিলক্ষিত হৈছে আৰু বিশেষকৈ আজি যদি চোৱা যায় তেতিয়াহ'লে নিশা 7:55 পৰা এই শিৱৰাত্ৰি লগ্ন আৰম্ভ হ'ব আৰু কাইলৈ বিয়লি 5:35 এই লগ্ন থাকিব গতিকে নিশাৰ ভাগত এই আৰম্ভ হ'বলগীয়া পূজাক লৈ এক প্ৰকাৰ ব্যাপক প্ৰস্তুতি বা ব্যাপক ভিৰ দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত মই শুক্ৰেশ্বৰ দেৱালয়ত উপস্থিত আছোঁ ৰাজপথৰ সিপাৰে শুক্ৰেশ্বৰ দেৱালয় তাৰপৰা আমি পৰা পৰিৱেশসমূহ দেখুৱাই গৈছিলোঁ কিন্তু এই মুহূৰ্তত মই আন এটা ছবি দেখুৱাব বিচাৰিছোঁ যিটো ছবিয়ে প্ৰতিজন দৰ্শকক আচৰিত কৰি তুলিব কাৰণ শিৱৰ প্ৰসাদ বুলি ক'বলৈ গ'লে বিশেষভাৱে ভাং বা ঘোটা আদিৰ কথা কোৱা হয় আৰু সেই ধৰণৰ সামগ্ৰী এই মুহূৰ্তত বজাৰত বিক্ৰী হৈছে মই দেখুৱাইছোঁ এই মুহূৰ্তত শিৱৰ প্ৰসাদ বুলি কোৱা হয় দাবী কৰে বিভিন্ন শিৱ ভক্তই যে এইসমূহ ঘোটা অথবা এই ভাঙৰ লাড়ু যদি খায় বা শিৱৰ প্ৰসাদ গ্ৰহণ কৰে তেতিয়াহ'লে মনৰ বাঞ্ছা পূৰ্ণ হয় বুলি কোৱা হয় গতিকে এইসমূহ সামগ্ৰী বৰ্তমান বজাৰত বিক্ৰী হৈছে বটলত যিটো মূল্য নিৰ্ধাৰণ কৰা হয় এইসমূহ বটলত প্ৰতি বটলত 50 টকা আৰু ডাঙৰ 1 লিটাৰৰ বটলত প্ৰায় 100 টকাকৈ বৰ্তমান বিক্ৰী হৈ আহিছে মই কিছু দাম কথা পাতিম কেনেকুৱা বিক্ৰী কেনেকুৱা তোমালোকৰ প্ৰসাদ বিক্ৰী মোটামুটি সিমান বেয়াও নহয় ইমান ভালো নহয় আৰু মোটামুটি চলি আছে আৰু কিবা কৰি আছো দাম কেনেকুৱা এই গিলাচত দাম 10 টকা গিলাচ গিলাচৰ 10 টকা আৰু বিভিন্ন আমি সামগ্ৰী দেখিছোঁ লাড়ু কেনেকুৱা ভাঙৰ লাড়ু লাড়ুবিলাক এইটো 10 টকা কৈছোঁ 5 টকা দি দিওঁ আৰু হয় চাম আমি অঞ্জন আছে মোৰ লগত অঞ্জনে দেখুৱাব এই মুহূৰ্তত এইসমূহ সামগ্ৰী বৰ্তমান বজাৰত বিক্ৰী কৰা হৈছে আৰু বিভিন্ন গ্ৰাহকৰ আমি ভিৰো দেখিবলৈ পাইছিলোঁ কেনেকুৱা বিক্ৰী কেনে প্ৰথমতে বিক্ৰী ভালে বেয়া নহয় তাৰমানে ফুল ধূপ চাকি এইবোৰো বিক্ৰী হৈ আছে কিন্তু তাৰ লগতে
ফুল চুলো বিক্রি হয়েছে পিছে আমি বিভিন্ন ভক্তর আমি মতামতসমূহ দেখাইছিল আমি পরিবেশসমূহ দেখাই গৈছোঁ আৰু কাষত এটা শিব মন্দির আছে সেই মন্দিরলৈ আমি কিছু আগুৱাই যাম আৰু সেই মন্দিরৰ পৰা পরিবেশসমূহ আমি দৰ্শকসকলক দেখুৱাম কাৰণ প্ৰতিটো শিব মন্দিৰতে বৰ্তমান শিব আৰ্চনাত এক প্ৰকাৰ মুগ্ধ হৈছে ভক্ত দৰ্শক বিভিন্ন জন লোক আৰু এই মুহূৰ্তত এটা বিশেষ শিৱ মন্দিৰ আৰু শুক্ৰেশ্বৰ দেৱালয়ৰ পৰা আমি পৰিৱেশসমূহ দেখুৱাইছিলোঁ বশিষ্ঠ মন্দিৰ ঠিক একেদৰে উমানন্দ দেৱালয়তো বিভিন্ন ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে আৰু শিৱক অৰ্চনা কৰাৰ ক্ষেত্ৰত আমি ভক্তৰ ভিৰ পুনৰ কৈছোঁ এটা শিৱ মন্দিৰত এই মুহূৰ্তত উপস্থিত আছোঁ আৰু য'ৰ পৰা পৰিৱেশসমূহ আমি দৰ্শকসকলক দেখুৱাই গৈছোঁ ৰশ্মিতা নিশ্চয় দীপাংকৰ পৰিৱেশ আৰু মহা শিৱৰাত্ৰি উপলক্ষে এনেধৰণে এতিয়া ভক্তসকলৰ ভিৰ ধৰা পৰিলক্ষিত হৈছে তাতে যিহেতু ভক্তসকল আহিছে বা তাত যিহেতু আয়োজকসকল আছে গতিকে তেওঁৰ উপলক্ষৰ পৰা জানিবলৈ চেষ্টা কৰক যে আজি কিমান সংখ্যক ভক্তৰ এতিয়ালৈকে আগমন ঘটিছে বা নিশা ভাগলৈ আন কিবা তেওঁলোকৰ কাৰ্যসূচী আছে নেকি হয় দীপাংকৰ আৰু দীপাংকৰীয়া শিৱ মন্দিৰৰ পৰিৱেশ ভিতৰলৈ তেওঁ ইতিমধ্যে প্ৰৱেশ কৰিছে আৰু বয়োজ্যেষ্ঠৰ পৰা কণ কণ শিশুলৈ সকলোৱে যিহেতু শিৱৰ ভক্ত গতিকে শিৱৰ ভক্তৰ আগমন ঘটিছে দীপাংকৰ আমি পুনৰ আপোনাৰ জৰিয়তে জানিবলৈ চেষ্টা কৰিম ভক্তসকলৰ প্ৰতিক্ৰিয়া बजट को क्या बताएं हम मतलब दो दिन से होगा इस बार हाँ दो दिन तक चलेगा तो कितना भक्त आएगा उसके लिए क्या यहाँ भक्त कम से कम आपको 8-10 हज़ार भक्त आएंगे यहाँ और साथ साथ में भंडारा भी है 48 घंटा भंडारा ये कंटिन्यू चलते रहता है আৰু মই পানবজাৰৰ শুক্ৰেশ্বৰ দেৱালয়ৰ পৰা পৰিৱেশসমূহ দেখুৱাইছিলোঁ আৰু তাৰ ঠিক সন্মুখভাগত আন এটা মন্দিৰৰ পৰা পৰিৱেশ দেখুৱাইছোঁ য'ত এই মুহূৰ্তত শিৱৰ এক প্ৰকাৰ প্ৰাৰ্থনা আৰম্ভ হৈছে কাৰণ বিশেষকৈ যদি এটা কথা উল্লেখ কৰোঁ যে নিশাৰ ভাগৰ পৰাহে শিৱৰাত্ৰি পূজাৰ লগ্ন আৰম্ভ হ'ব গতিকে পুৱাৰ ভাগত কিছু ভক্তৰ ভিৰ দেখিবলৈ পোৱা গৈছিল কিন্তু যিমানেই সময় বাগৰি গৈছে দিনৰ ভাগত সিমানেই যেন মানুহৰ ব্যস্ততা বাঢ়িছে ঠিক একেদৰে নিশাৰ ভাগত একেই ধৰণৰ এটা ভিৰৰ পৰিৱেশ আমি মন্দিৰসমূহত দেখিবলৈ আমি সক্ষম হ'ম ৰশ্মিতা হয় নিশ্চয়কৈ শিৱাকৰ সহযোগত আমি দেখুৱাইছোঁ এনেদৰে মহাশিৱৰাত্ৰিৰ আয়োজন গুৱাহাটী মহানগৰীত আৰু ইতিমধ্যে ভক্তগণৰ এনেধৰণৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে ৰাজ্যৰ প্ৰতিটো শিৱ মন্দিৰ বা শিৱদৌলত মহামৃত্যুঞ্জয় মন্দিৰৰ পৰিৱেশ আমি কিছুমান পিছতে দেখুৱাম এনেদৰে শিৱৰাত্ৰিৰ মহা আয়োজন চলিছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আৰু এই মুহূৰ্তত মৰাণলৈ গৈছোঁ ঋষেশ্বৰ আছে আমাৰ সৈতে ঋষেশ্বৰ মৰাণত শিৱৰাত্ৰিৰ কেনে পৰিৱেশ আমি আপোনাৰ পৰা জানিব বিচাৰিম হয় নিশ্চয়কৈ সমগ্ৰ ৰাজ্যৰ লগতে আজি মৰাণতো শিৱৰাত্ৰিৰ উখল মাখল পৰিৱেশ আৰু মই আছোঁ বৰ্তমান মৰাণৰ আটাইতকৈ পুৰণি 100 বছৰতকৈ অধিক গৰকা এখন শিৱ মন্দিৰত আৰু দেখা গৈছে পুৱাৰে পৰা এনেধৰণৰ ভক্তসকলৰ ভিৰ আমি মন্দিৰৰ ভিতৰলৈ যাম সমান্তৰালকৈ যি ইয়াৰ পৰিচালনা সমিতিৰ সৈতে কথা পাতিম কেনেধৰণে আচলতে আয়োজন কৰিছে হয় নিশ্চয় মৰাণৰ অতি পুৰণি এটাৰ শিৱ মন্দিৰ 100 বছৰ অধিক কাল হ'ল আৰু আমি এইবাৰ 3-দিনীয়া কাৰ্যসূচীয়ে এই অনুষ্ঠানটো আমি পাতিছোঁ ইয়াত যথেষ্ট ভক্ত সমাগম হয় প্ৰায় 10-15 হাজাৰ ভক্ত বিগত সময়ত সমাগম হৈছে আৰু এবাৰ আমি বেছি আশা কৰিছোঁ বতৰ ফৰকাল আৰু অলপ আমি ভক্তপ্ৰাণ ৰাইজৰ কাৰণে সুবিধাৰে যি ধৰণে সুবিধা কৰি দিব পাৰি সেই ধৰণে ব্যৱস্থা আমি গ্ৰহণ কৰিছোঁ আৰু আপোনালোকে ভিডিঅ' ফুটেজত প্ৰকাশ পাব এতিয়াও 100 শতাধিক ভক্ত ইয়াত আগমন ঘটিছে আৰু এটাই আমি আশা ৰাখিছোঁ ভগৱানৰ শ্ৰীচৰণত প্ৰণিপাত জনাই যে সকলো মানুহৰ জীৱনলৈ যাতে সুখ শান্তি সমৃদ্ধি কঢ়িয়াই আনক যিবিলাক সমাজৰ অপশক্তি আছে অপশক্তিবিলাক নাশ হ'ব লাগে সেইটোৱে মহাদেৱৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ আৰু দ্বিতীয়তে আপোনালোকে দেখিব ইয়াত আমি শাৰী পতা মহিলা বেলেগকে পুৰুষ বেলেগ ধৰণে আমি ব্যৱস্থা কৰিছোঁ চাকি বন্তি জ্বলাবৰ কাৰণে বাহিৰত আমি ব্যৱস্থা কৰি দিছোঁ সুব্যৱস্থা কৰি দিছোঁ গতিকে যথেষ্ট লোক ইয়াত আহিছে আৰু বিগত সময়ত যিধৰণে কৰোণা মহামাৰীৰ পৰা আহি পিনে যোৱা বছৰ যথেষ্ট অলপ ভক্ত সমাগম যিমান হৈছিলে তাতকৈ আমি আজি অলপ বেছি দেখিবলৈ পাইছোঁ পুৱাৰ ভাগত আৰু যিহেতু আমাৰ 3-দিনীয়া কাৰ্যসূচী আহিবলগীয়া অহাৰ দিন দুটাতো আমাৰ ইয়াত যথেষ্ট ভক্তৰ সমাগম হ'ব বুলি আমি আশাবাদী আৰু এটাই কথা আমি শিৱ মন্দিৰ পৰিচালনা সমিতিৰ তৰফৰ পৰা যাতে সকলোৱে শান্তি শৃংখলা বজাই সুপৰিকল্পিতভাৱে সকলোৱে যাতে মহাদেৱক পূজা অৰ্চনা কৰে এইটোৱে আশা ৰাখিছোঁ আমি হয় নিশ্চয়কৈ
হয় নিশ্চয়কৈ দেখা গৈছে যে ইয়াত অস্থায়ীভাৱেও শিৱ মন্দিৰ যি প্ৰতিষ্ঠা কৰা হৈছে, শিৱৰ মূৰ্তি প্ৰতিষ্ঠা কৰা হৈছে, সমান্তৰালকৈ এটা স্থায়ী যি শিৱ মন্দিৰ আছে ইয়াৰ কাষতে যাতে ভক্তসকলৰ অসুবিধা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এনেধৰণে ওলাই অহা পৰিলক্ষিত হৈছে। মই এগৰাকী ভক্তৰ বহু ভক্ত আছে, ভক্তসকলে কথা পাতিবলৈ চেষ্টা কৰিম আচলতে ক'ৰ পৰা আহিছে, কেনেধৰণে আহিছে। বাইদেউ আপোনাৰ ওচৰলৈ ক'ৰ পৰা আহিছে? আমি আহিছো আৰু মনৰ আশাবিলাক পূৰা কৰিবৰ কাৰণে ভগৱানৰ ওচৰলৈ। এনেধৰণে এতিয়া মৰাণৰ যি অতি পুৰণি যি শিৱ মন্দিৰ, শিৱ মন্দিৰত দেখা গৈছে ভক্তসকলৰ লানি নিচিগা ভিৰ, আৰু এয়া হৈছে যি স্থায়ী স্থায়ী যি শিৱ মন্দিৰ প্ৰাংগণ, এই মন্দিৰ প্ৰাংগণত এনেধৰণে শাৰী পাতি ভক্তসকল ওলাই ভক্তসকল অহা পৰিলক্ষিত হৈছে। আৰু নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে প্ৰতি বছৰেই এনেধৰণে ভক্তসকলে ইয়াত সমাগম হোৱা পৰিলক্ষিত হয় আৰু বহু ভক্ত আছে, ভক্তসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। আৰু বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ, নিশ্চয় এনেধৰণে এতিয়া দেখা গৈছে ভক্তপ্ৰাণ ৰাইজসকলে এনেধৰণে শিৱৰ আৰাধনা কৰা পৰিলক্ষিত হৈছে, যিহেতু আজি মহাসৰ্গৰাত্ৰি উপলক্ষে এনেধৰণে ভক্তসকলে ওলাই অহা পৰিলক্ষিত হৈছে। আমি কথা পাতিম, মন্দিৰৰ পুৰোহিতসকলো আছে। আৰু এনেধৰণে এতিয়া আমি আন এটা দৃশ্য দেখুৱাম যি শিৱ মন্দিৰৰ ভিতৰৰ প্ৰাংগণত ভিতৰত এনেধৰণে এতিয়া শিৱ আৰাধনা চাকি বন্তি লগাই শিৱ আৰাধনা কৰা পৰিলক্ষিত হৈছে। আমি কথা পাতিব চেষ্টা কৰিম আৰু সমান্তৰালকে দৃশ্যও দেখুৱাম। বাইদেউ ক'ৰ পৰা? মোৰ ঘৰ মৰাণতে। ভাল লাগিছে পবিত্ৰ দিনটো। এনেধৰণে এতিয়া শিৱ মন্দিৰ মৰাণৰ আটাইতকৈ পুৰণি যি শিৱ মন্দিৰত দেখা গৈছে এনেধৰণে ভক্তসকলে ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু ভক্ত এক প্ৰকাৰ উখল মাখল পৰিৱেশ ক'ব লাগিব। আমি সমান্তৰালকৈ কথাও পাতিম, ইয়াৰ পণ্ডিতসকল আছে, পণ্ডিত কেনেধৰণে আচলতে আপোনালোকে ইয়াত আজি কেনেধৰণে আয়োজন কৰিছে অকণমান যদি ইয়ালৈ আহে, ভিতৰলৈ আহে, কেনেধৰণে কিমান ভক্তৰ সমাগম হৈছে এতিয়ালৈকে? ভক্তসকলম হৈছে আৰু ভালে হৈছে, যেনে কৈছোঁ সেইটো ভালে কৈছোঁ। মানুহকেইটাক আৰু আপুনি মই কৈ দিছোঁ চাকি আৰু ধূপ কিটি বাহিৰত দিব কৈছোঁ, তেতিয়াও মানুহকেইটা শুনা নাই আৰু, সেইটো বেয়া আছে, মানে মানুহৰ কাপোৰত লাগিলে জ্বলিবই। সাৱধানতা অৱলম্বন কৰাৰ প্ৰয়োজন আৰু সাৱধানতা অৱলম্বন কৰি ভক্তসকলে শাৰী পাতি এনেধৰণে পূজা অৰ্চনা কৰিবলৈ আহ্বান জনাইছে মন্দিৰৰ পূজা সমিতিয়ে। আৰু আমি পুনৰ বাহিৰলৈ যাবলৈ চেষ্টা কৰিম। ভক্তসকলে আচলতে ক'ৰ ক'ৰ পৰা আহিছে, কেনেধৰণে কি মনোকামনাৰে ইয়ালৈ অহা পৰিলক্ষিত হৈছে, এই সকলো কথা পাতিম। কিন্তু কোৱাৰ প্ৰয়োজন যে মৰাণৰ আটাইতকৈ পুৰণি এয়া হৈছে শিৱ মন্দিৰ যি স্থায়ী শিৱ মন্দিৰৰ কাষতেই অস্থায়ী ৰূপতো এনেধৰণে ইয়াত যি শিৱৰ আৰাধনা কৰাৰ উপলক্ষে এনেধৰণে প্ৰতিষ্ঠা কৰা পৰিলক্ষিত হৈছে। হয় নিশ্চয়কৈ ঋষেশ্বৰ, ধন্যবাদ আপোনালৈ। আৰু মৰাণৰ পৰা ঋষেশ্বৰ এটা অতি পুৰণি শিৱ মন্দিৰৰ সেই পৰিৱেশ দেখুৱালে আৰু পৰম্পৰাগত এনেধৰণৰ বা আধ্যাত্মিক ৰীতি নীতিৰে তেওঁলোকে এনেদৰে পূজা পাৰ্বণ কৰিবলৈ আগবাঢ়ি অহা পৰিলক্ষিত হৈছে। মহাদিৱস আজি এনেদৰে সকলোৱে পুৰুষ মহিলাৰ পৰা কণ্ঠ শিশুৰ পৰা বৃদ্ধলৈকে সকলোৱে আৰাধনা কৰিছে। মন্দিৰে মন্দিৰে আড়ম্বৰপূৰ্ণভাৱে আয়োজন কৰা হৈছে আৰু প্ৰতিটো মণ্ডপৰ বাহিৰত এনেদৰে ভক্তৰ লালি নিচিকা সোঁত বোৱা পৰিলক্ষিত হৈছে। ইয়াৰ শিৱ দৌলৰ পৰিৱেশ দেখুৱাইছোঁ। সমান্তৰালভাৱে গুৱাহাটী মহানগৰীৰ বহুকেইটা শিৱ মন্দিৰতো ইতিমধ্যে আমাৰ সতীৰ্থসকলে দেখুৱাইছে যে কেনেধৰণে ভিৰ কৰিছেহি সকলোৱে। আৰু ইতিমধ্যে শিৱদৌল, মহামৃত্যুঞ্জয় মন্দিৰ আৰু তিনিচুকীয়াৰ শিৱধাম, এনেধৰণৰ বহুকেইটা যিসমূহ শিৱৰ মন্দিৰ আছে বা আৰাধনাস্থল আছে, সমান্তৰালভাৱে দেৱালয়সমূহতো আজি এনেধৰণে ভক্তপ্ৰাণ ৰাইজৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে। ৰাইজৰ প্ৰতিটো মন্দিৰ বা দেৱালয়ত এনেধৰণে সকলোৱে পূজা কৰিবলৈ আগবাঢ়ি যোৱা পৰিলক্ষিত হৈছে। ধূপ দীপ দৈৱতৰে দেৱালীদেৱ মহাদেৱক আৰাধনা কৰিবলৈ আগবাঢ়িছে ভক্তগণ। এয়া মহাশিৱৰাত্ৰিৰ আয়োজন ৰাজ্যৰ ভিন্ন প্ৰান্তত। আৰু এয়া নগাঁও মহামৃত্যুঞ্জয় মন্দিৰৰ পৰিৱেশ আমি দেখুৱাইছোঁ। মহামৃত্যুঞ্জয় মন্দিৰতো ইয়াৰ ভিতৰ ভাগত যথেষ্ট ভক্তপ্ৰাণ ৰাইজৰ আগমন ঘটা পৰিলক্ষিত হৈছে। ধূপ দীপ বন্তি জ্বলাই সকলোৱে দেৱালী দেৱক আৰাধনা কৰিছে। মহাশিৱৰাত্ৰি আজি আৰু শিৱৰাত্ৰি উপলক্ষে এয়া ৰাজ্যৰ প্ৰতিটো শিৱৰ মন্দিৰ তথা
দেৱালয়ত এনেধৰণৰ পূজা পাৰ্বণ ভক্তগণৰ। এয়া নগাঁৱৰ মহামৃত্যুঞ্জয় মন্দিৰৰ চৌদি, য'ত এনেদৰে বাঁহৰ বেৰিকেড বান্ধি দিয়া হৈছে যাতে বিভিন্ন দূৰ দূৰণিৰ পৰা ভক্তগণৰ আগমন ঘটে, যাতে তেওঁলোকে সুশৃংখলিতভাৱে পূজা পাতল আগবঢ়াব পাৰে, সেৱা আগবঢ়াব পাৰে। সেইবাবে এনেধৰণৰ ব্যৱস্থা কেতবোৰ গ্ৰহণ কৰা হৈছে মন্দিৰ কৰ্তৃপক্ষৰ তৰফৰ পৰা। এয়া বাহিৰৰ পৰিৱেশ বুলি কৈছে। আৰু এই মুহূৰ্তত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশ আমি দেখুৱাই গৈছোঁ আৰু এই মুহূৰ্তত আমি শিৱসাগৰ পৰিৱেশ লাভ কৰিম। শিৱদৌলত এই মুহূৰ্তত কেনে পৰিৱেশ প্ৰদীপ গগৈ দেখুৱাব। প্ৰদীপ হয় ৰশ্মিতা, শিৱসাগৰৰ এই ঐতিহাসিক শিৱদৌলতো আজি পুৱা 4 বজাৰ পৰা এই ত্ৰয়োদশী পূজাৰ দিনা অগণন ভক্তৰ সমাৱেশ ঘটিছে। মই সেই পৰিৱেশ দেখুৱাইছোঁ শিৱসাগৰ ঐতিহাসিক এই শিৱদৌল। ঐতিহ্যমণ্ডিত শিৱসাগৰৰ শিৱদৌল প্ৰাংগণত আজি লক্ষাধিক ভক্তৰ সমাৱেশ হৈছে। পুৱা 4:20ৰ পৰা দৌলৰ গেট খোলা হৈছে আৰু ভক্তপ্ৰাণ ৰাইজে অত্যন্ত শৃংখলাবদ্ধভাৱে শাৰী পাতি দৌলৰ ভিতৰলৈ প্ৰৱেশ কৰি তেওঁলোকে জল ঢালিছে আৰু পূজা সেৱা আৰম্ভ কৰিছে। আৰু ইতিমধ্যে অবিৰতভাৱে এই প্ৰক্ৰিয়া চলি আছে। সন্ধিয়া 6 বজাত দৌলৰ গেট পুনৰ বন্ধ হ'ব, কাৰণ আজি নিশা মহাশিৱৰাত্ৰিৰ পূজা আছে। সেইকাৰণে 6 বজাৰ পৰা যাৱতীয় প্ৰস্তুতি আছে। খুব সম্ভৱ নিশা 10 বজাৰ পৰা পুৱতি নিশালৈকে মহাশিৱৰাত্ৰিৰ পূজা সেৱা আৰম্ভ হ'ব আৰু পুনৰ অহা কাইলৈ 9 মাৰ্চৰ পুৱা 5 বজাৰ পৰা দৌলৰ গেট খোলা হ'ব আৰু ভক্তপ্ৰাণ ৰাইজে শৃংখলাবদ্ধভাৱে পুনৰ জল ঢালিব পাৰিব। আপুনি হাতত মই প্ৰসাদ দেখিছোঁ, আপুনি আগবঢ়াবলৈ লৈছিলে? আচ্ছা, মোৰ এখন শৰাই আছিলে, মই যদিও উদ্যোক্তা কিন্তু এয়া পটজল আৰু দৌলৰ প্ৰসাদ নিৰ্মালী লৈ আহিছোঁ। এয়া মই তোমাকো এটি প্ৰসাদ আগবঢ়াইছোঁ। ধন্যবাদ। এয়া আমি বাহিৰৰ পৰিৱেশ দেখুৱাই আছোঁ বৰ্তমান। ইয়াত শিৱদৌলৰ ভিতৰতো আছে বহু ভক্ত আৰু বৰ্তমান বাহিৰতো এনেধৰণে দূৰ দূৰণিৰ পৰা অহা অগণন ভক্তই ইয়াত শাৰী পাতি ৰৈছে মহাদেৱৰ শ্ৰীচৰণত নিৰ্মালী অৰ্পণ কৰিবৰ বাবে। এয়া মই দেখুৱাইছোঁ আজি পুৱা 4:20 পৰাই আচলতে শিৱসাগৰৰ এই ঐতিহাসিক শিৱদৌললৈ ভক্তৰ আগমন হৈছিলে আৰু তেতিয়াৰ পৰাই এনেধৰণে হাতে হাতে তেওঁলোকে যি ইয়াত নৈবেদ্য লৈ মহাদেৱৰ শ্ৰীচৰণত তেওঁলোকে অৰ্পণ কৰিছে। এয়া দেখিছে হাতে হাতে সকলোৰে, পুৰুষ মহিলা আবাল বৃদ্ধা বনিতা সকলো আজি ওলাই আহিছে মহাদেৱৰ শ্ৰীচৰণত সেৱা ধৰিবলৈ আৰু আশীষ ল'বলৈ। মই য'ত বন্তি প্ৰজ্বলন কৰিছে ভক্তসকলে সেই বন্তি প্ৰজ্বলন স্থলীলৈ লৈ যাব বিচাৰিছোঁ। ইয়া শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলত এই বন্তি প্ৰজ্বলনৰ মই দৃশ্য দেখুৱাইছোঁ। হেজাৰ হেজাৰ বন্তি ইয়াত চাকি বন্তি প্ৰজ্বলন কৰা হৈছে। ভিতৰত জল অৰ্পণ কৰাৰ পিছত, জল ঢলাৰ পিছত ইয়াত বাহিৰত এইধৰণে বন্তি প্ৰজ্বলন কৰিছে আৰু সকলোৱে সুখ শান্তি সমৃদ্ধি কামনাৰে এইধৰণে তেওঁলোকে বন্তি প্ৰজ্বলন কৰিছে। মই ইয়াৰ মাজতে ভক্তসকলৰ পৰাও 2 এগৰাকীৰ পৰা ভাষ্য সংগ্ৰহ কৰিম। মই ইয়াৰ দেখুৱাইছোঁ বন্তি প্ৰজ্বলন যিহেতু চলি আছে, মই ইয়াৰ মাজতে তেওঁলোকৰ পৰা ভাষ্য ল'ম। দাদা, ক'ৰ পৰা আহিছে? মই শিৱসাগৰ। শিৱসাগৰ কি ক'ব, কেনে পৰিৱেশ পূজা কৰা হৈছে? এতিয়া বৰ্তমান চাকি জ্বলোৱা হৈছে। হয়, এয়া দেখিছে ইয়াৰ হেজাৰ হেজাৰ, ইয়াত পুৱাৰে পৰা হেজাৰ হেজাৰ বন্তি প্ৰজ্বলন কৰা হৈছে। যিহেতু পুৱতি নিশাৰ পৰাই আজি শিৱদৌলৰ চৌহদত শাৰী পাতিছিলে আৰু দৌলৰ যি মূল প্ৰৱেশ দুৱাৰ, সেই প্ৰৱেশদ্বাৰ খোলাৰ পিছতে তেওঁলোকে ইয়াত পানী ঢলা পৰ্ব এটা ফালে হৈ আছে আৰু আন এটা দৌলৰ এটা কাষে ইয়াত হেজাৰ হেজাৰ বন্তি প্ৰজ্বলন কৰিছে হেজাৰ হেজাৰ ভক্তই। এয়া দেখুৱাই আছোঁ এক
সঁচাকৈয়ে শিৱসাগৰৰ এই ঐতিহাসিক শিৱদৌলত এক আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে। সকলোৱে আচলতে অতি আস্থা আৰু বিশ্বাসেৰে এই শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলত প্ৰৱেশ কৰি এনেধৰণে বন্তি প্ৰজ্বলন কৰিছে। আমি দেখুৱাইছোঁ এক সঁচাকৈয়ে এক মন জোৰ পেলোৱা এক দৃশ্য। হাজাৰ হাজাৰ বন্তি অতি আস্থা আৰু বিশ্বাসেৰে এনেধৰণে প্ৰজ্বলন কৰিছে। বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে তেওঁলোকে, আৰু বন্তি প্ৰজ্বলনৰ আমি এই দৃশ্য দেখুৱাইছোঁ। এয়া শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলৰ পৰিৱেশ। 17শ শতিকাত স্বৰ্গদেউ শিৱসিংহ ৰাজত্বকালত স্থাপন কৰা এই ঐতিহাসিক শিৱদৌললৈ এইবাৰো আচলতে ভক্তৰ সমাগমে বীৰ দি বাট নোপোৱা অৱস্থা। এয়া মই ইয়াৰ মাজতে ভাষ্য সংগ্ৰহ কৰিম শিৱসাগৰৰ শিৱ মন্দিৰ বুলি ক'লে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ আগমন ঘটে। এইবাৰ কেনেধৰণৰ আয়োজন কৰা হৈছে তাত? যিহেতু বাহিৰৰ ভাগত আপুনি জনাইছে যে চাকি জ্বলোৱাৰ বাবে এক পৃথক ব্যৱস্থা কৰা হৈছে, ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ আগমন ঘটে, এইবাৰ কিমান সংখ্যক ভক্তৰ আগমন ঘটিছে আৰু নিশাৰ ভাগলৈও কেনেধৰণৰ আয়োজন তাত কৰা হৈছে? হয় ৰশ্মিতা, যিহেতু এইবাৰ যোৱা 4 মাৰ্চৰ পৰাই শিৱসাগৰৰ এই শিৱদৌলত শিৱৰাত্ৰি পূজা আৰু মেলা অনুষ্ঠিত হৈছে আৰু ছদিনীয়া কাৰ্যসূচীৰে হৈছে। আজি 5ম দিন। এই 5ম দিনত আজি পুৱাৰ ভাগত এনেধৰণে পূজা অৰ্চনা তথা নৈবেদ্য আগবঢ়োৱাৰ পিছত সন্ধিয়ালৈ সেই শিৱদৌলৰ দৌলমুখ চাৰিআলিতো সাংস্কৃতিক কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। শিৱ বন্দনা নৃত্য, সাংস্কৃতিক আধ্যাত্মিক আৰু গীত নৃত্য পৰিৱেশন কৰা হ'ব। তেনেধৰণে বিগত যোৱা 2 দিনত 2খনকৈ ভাওনা প্ৰদৰ্শন কৰা হয় শিৱৰাত্ৰিৰ লগত সংগতি ৰাখি। তেনেধৰণে সম্পূৰ্ণ আধ্যাত্মিক পৰিৱেশৰ মাজত এইধৰণে শিৱসাগৰ ঐতিহাসিক এই শিৱদৌলত পূজা অৰ্চনা কৰা হৈছে। লগতে সন্ধিয়ালৈ সাংস্কৃতিক কাৰ্যসূচীও ইয়াত ৰূপায়ণ কৰি থকা হৈছে। শিৱ বন্দনা, শিৱ নৃত্য এনেধৰণে কাৰ্যসূচী আচলতে ৰূপায়ণ কৰি থকা হৈছে ৰশ্মিতা। আৰু বৰ্তমান এই মুহূৰ্তত পুৱাৰ ভাগত আমি দেখুৱাই আছোঁ ইয়াত বন্তি প্ৰজ্বলন আৰু পানী ঢলা পৰ্ব চলি আছে, আৰু সন্ধিয়ালৈ হ'ব চতুৰ্দশী পূজা। আৰু সেই চতুৰ্দশী পূজা শিৱদৌলৰ ভিতৰত চলি থকা সময়ত ভক্তসকলৰ প্ৰৱেশত তাত আচলতে সেই সময়ত প্ৰৱেশ কৰিব নোৱাৰিব বুলি কোৱা হৈছে। তাৰপিছতে পুৱাৰলৈ পুনৰ ভক্তৰ বাবে দুৱাৰ খুলি দিয়া হ'ব। মই বৰ্তমান পুনৰ ভাষ্য ল'ম। ইয়াত যিহেতু বিভিন্ন প্ৰান্তৰ পৰা আহিছে ভক্তসকল, বাইদেউ আপুনি সংগ্ৰহ কৰিব, আমি কিছু পিছত আপোনাৰ সৈতে পুনৰ সংযুক্ত হ'ম। আৰু প্ৰদীপ গগৈ ধন্যবাদ জনাইছোঁ আপোনালৈ, আৰু ঋষভ স্বৰ্গকো ধন্যবাদ জনাইছোঁ মৰাণৰ কৃতিত্ব দেখুৱাৰ বাবে। আৰু এনেদৰে এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে শিৱদৌলসমূহত ৰাজ্যৰ ভক্তসকলৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে। নিশাৰ ভাগলৈ আছে চতুৰ্দশী পূজা, আৰু সেই পূজাটো অংশগ্ৰহণ কৰিবলৈ ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ পৰা ৰাজ্যৰ আগমন ঘটা পৰিলক্ষিত হৈছে। এনেদৰে শিৱৰাত্ৰিৰ পৰিৱেশ আমি ৰাজ্যজুৰি দেখুৱাই থাকিম। আৰু ৰাজ্যজুৰি মহাদেৱৰ এতিয়া আৰাধনাৰ ব্যাপক আয়োজন চলা পৰিলক্ষিত হৈছে। নগাঁৱৰ বেবেজিয়াৰ ভাস্কৰ্য শিল্পী মিণ্টু হাজৰিকাই সম্পূৰ্ণ খৰচেৰে নিৰ্মাণ কৰিছে মহাদেৱৰ এক সুন্দৰ প্ৰতিমূৰ্তি। প্ৰায় 1.5 মাহ ধৰি দিনে নিশাই চিমেণ্ট ৰদ আদিৰে নিৰ্মাণ কৰি উলিয়াইছে মহাদেৱৰ প্ৰতিমূৰ্তি। বিৰহ বেবেজিয়াৰ অময়াপুৰী শিৱ থানত স্থাপন কৰাৰ বাবে প্ৰায় 4 ফুট উচ্চতাৰ মূৰ্তি নিৰ্মাণ কৰা হৈছে। অঞ্চলটোৰ ৰাইজে নাম প্ৰসংগৰ মাজেৰে শিল্পীগৰাকীৰ ঘৰৰ পৰা মহাদেৱৰ প্ৰতিমূৰ্তি ভাগ শিৱ থানলৈ লৈ যায়। চিমেণ্ট ৰদ আদিৰে প্ৰায় 4 ফুট উচ্চতাৰ মূৰ্তি নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে। বেবেজিয়াৰ ভাস্কৰ্য শিল্পী মিণ্টু হাজৰিকাই ইয়াৰ নিজ একক প্ৰচেষ্টাৰে নিৰ্মাণ কৰিছে মহাদেৱৰ সুন্দৰ প্ৰতিমূৰ্তি। আৰু স্থানীয় ৰাইজ তথা নিজৰ পৰিয়ালবৰ্গৰ সৈতে মিলি এনেদৰে দেৱাদেৱী মহাদেৱক আৰাধনা কৰিছে মিণ্টু হাজৰিকাই প্ৰায় 1.5 মাহ দিন।
দ্বিতীয় নিশা চিমেণ্ট ৰড আদিৰে তেওঁ এই মহাদেৱৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰি উলিয়াইছে। বীৰ বেবেজিয়াৰ অময়াপুৰী শিৱ থানত স্থাপন কৰাৰ বাবে প্ৰায় 400 উচ্চতাৰ এই মূৰ্তি নিৰ্মাণ কৰিছে মিণ্টু শইকীয়াই। অঞ্চলটো ৰাইজে নাম প্ৰসংগৰ মাজেৰে শিল্পীগৰাকীৰ ঘৰৰ পৰা মহাদেৱৰ প্ৰতিমূৰ্তি শিৱ থানলৈ লৈ যায় আৰু ইয়াতেই বৰ্তমান পূজা অৰ্চনা অব্যাহত আছে। খবৰ আমি দিছা বাতৰি সময় হৈছে বাণিজ্যিক বিৰতিৰ।